দেশৰ পৰা অপহৰিত হ'ব নেকি মন্ত্রী পিজুষ হাজৰিকা মন্ত্রী হাজৰিকাক বৰহাস্ত কৰিবলৈ মুখ্যমন্ত্রীক হেছা আৰএছএছৰ ৰুখত পৰিছে মন্ত্রী হাজৰিকা দিশপুৰৰ বাহিৰে ভিতৰে চলিছে ব্যাপক চৰ্চা মন্ত্রী হাজৰিকাক লৈ বিমুৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্ত্রীসভাৰ পৰা শীঘ্ৰে অপহৰিত হ'ব পাৰে জলসম্পদ মন্ত্রী পিজুষ হাজৰিকা আৰএছএছৰ হেছাত মুখ্যমন্ত্রী হিমন্তই মন্ত্রী পিজুষৰ মন্ত্রিত্ব কৰ্তন কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে বিগত সময়ছোৱাত মন্ত্রী হাজৰিকাৰ কেতবোৰ কৰ্মকাণ্ডই লজ্জিত কৰিছে বিজেপিৰ অভিভাৱক আৰএছএছক সম্প্ৰতি ৰাজধানী দিশপুৰৰ লগতে বিজেপি দলৰ বাহিৰে ভিতৰে ইয়াকে লৈ চলিছে ব্যাপক চৰ্চা উল্লেখ যে অসমত বিজেপি চৰকাৰৰ প্ৰথমটো কাৰ্যকালত স্বাস্থ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল পিজুষ হাজৰিকাই মন্ত্রী হাজৰিকাৰ কাৰ্যকালতে স্বাস্থ্য বিভাগত সংঘটিত হৈছিল পিপিই কিট আৰু চেনিটাইজাৰকে ধৰি বিভিন্ন ব্যাগুম কেলেংকাৰী তেনেদৰে মন্ত্রী হাজৰিকাৰ কাৰ্যকালতে স্বাস্থ্য বিভাগত অবাধ ৰাজত্ব চলিছিল সাধনীদাৰ ধনুকা জিত নাৰায়ণ শ্ৰীবাস্তৱ আদিকে ধৰি একাংশ ঠিকাদাৰ আৰু ঔষধ কোম্পানীৰ উল্লেখ যে জে আৰ এণ্ড কণ্টেক্ট এণ্ড ফাৰ্মাচিউটিকেলছ নামৰ কোম্পানীটোৰ মালিকৰ নামত থকা কোটিটকীয়া বিলাসী গাড়ীত উঠিয়ে মন্ত্রী হাজৰিকাই ভ্ৰমণ কৰা বুলি বিভিন্ন সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল শেহতীয়াকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পিছত মন্ত্ৰীসভাত কেবিনেট মৰ্যাদা লাভ কৰে মন্ত্ৰী হাজৰিকাই অকল কেবিনেট মৰ্যাদাই নহয় মুখ্যমন্ত্ৰীৰ পিছতে মন্ত্ৰীসভাৰ দ্বিতীয় স্থানৰ মন্ত্ৰীৰূপে নিজকে জাহিৰ কৰি প্ৰতিটো বিভাগতে হস্তক্ষেপ চলোৱাৰ অভিযোগ উঠিছে মন্ত্ৰী হাজৰিকাৰ বিৰুদ্ধে আনহাতে মন্ত্রী হাজৰিকাৰ গোপন আশীৰ্বাদতে ৰাজ্যত অবৈধ চিণ্ডিকেটে পুনৰ গা কৰি উঠা বুলিও অভিযোগ লাভ কৰিছে আৰএছএছে আৰএছএছৰ এক শীৰ্ষ সূত্ৰ সদৰি কৰা মতে মন্ত্রী হাজৰিকাই কাৰ জন্মদিনত কিমান টকাৰ মূল্যৰ উপহাৰ দিয়ে এই সকলো তথ্য আৰএছএছৰ শীৰ্ষ নেতৃত্বক অৱগত কৰিছে মন্ত্রী হাজৰিকাৰে একাংশ ঘনিষ্ঠই এনে এশ এটা অভিযোগ লাভ কৰাৰ পিছতে মন্ত্রী হাজৰিকাৰ কাম কাজৰ ওপৰত চোকা নজৰ ৰাখি আহিছে আৰএছএছৰ শীৰ্ষ নেতৃত্বই জানিব পৰা মতে মন্ত্রী হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত এনে অভিযোগৰ বিষয়ে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অৱগত কৰিছে বিজেপিৰ অভিভাৱক সংগঠনটোৱে আৰএছএছৰ অভিযোগ পোৱাৰ পিছত মন্ত্রী হাজৰিকাক মন্ত্রীসভাৰ পৰা অপহৰণ কৰা হ'ব পাৰে বুলি দিশপুৰৰ বাহিৰে ভিতৰে গুণা কথা চলিছে অৱশ্যে মুখ্যমন্ত্রীৰ কাৰ্যকালৰ এটা সূত্ৰই সদ্যহতে এনে সম্ভাৱনাক পোনচাতেই নুই কৰিছে যদিও মন্ত্ৰীগৰাকীৰ কাম কাজক লৈ যে মুখ্যমন্ত্রী ডক্টৰ শৰ্মা অস্বস্তিত পৰি আহিছে সেই কথা অস্বীকাৰ কৰা নাই